ডাইভাৰজেন্স ক্ৰাইটেৰিয়া আছে তাৰ বাবে এটা প্ৰবলেম আমি সলভ কৰিম ঠিক আছে তো ফাৰ্স্ট যেটো এক্সাম্পল হয় তো এক্সাম্পলটো চোৱা এক্সাম্পলটো তোমালোকে চোৱা তো ফাৰ্স্ট যেটো এক্সাম্পল হয় তো কোৱেশ্চনটো মই নোট কৰি লওঁ ফাৰ্স্ট তো কি দিছে so that কোৱেশ্চনটো কি দিছে so that so limit x approaches to 0 so 1 by x কি দিয়া আছে does not exist in r বুলি বলে দিয়া আছে ঠিক আছে তো কোৱেশ্চনটো কি কৈছে যে so that so limit x approaches to 0 1 by x does not have a limit in r বুলি বলে দিয়া আছে that means এই ফাংশনটোৰ বাবে ইয়াত ফাংশনটো কি হৈ আছে f of x equal 1 by x তো তাৰ বাবে কি হয় তো লিমিট এক্সিস্ট নকৰে বুলি বলে দিয়া আছে তো কোড r ত দিয়া আছে that means basically আমি সেকেন্ড ডাইভাৰজেন্স ক্ৰাইটেৰিয়া ইউজ কৰিম আৰু ইয়াতে ঠিক আছে তো আমি যাও সলিউশনটো কেনেকৈ কৰিব পাৰি চাও ঠিক আছে তো ইয়াতে তুমি তোমালোকে কি কৰিব লাগিব এটা এনেকুৱা এটা সিকোয়েন্স তোমালোকে ফাংশনটোৰ এটা চাই ইয়াতে ডোমেইন অফ দা ফাংশন বুলি কোৱা লগে লগে ইয়াতে ফাংশনটো কি হয় তো ইয়াতে ফাংশনটো f of x equal 1 by x তো এই ডোমেইন অফ দা ফাংশন কি হয় তোমালোকে চাব পাৰিবা সো এইবিলাক ডোমেইনৰ কনসেপ্ট তোমালোকে জানা তো এই নতুনকে মই শিকাই নাথাকো তো এই ডোমেইন অফ দা ফাংশন কিমান হ'ব r minus 0 কাৰণ 0 ফাংশনটো আনডিফাইন হৈ আছে বাকিবোৰ পইণ্টত বাকিবোৰ ৰিয়েল নাম্বাৰ সেটটো যদি সোৱা প্ৰত্যেকটো পইণ্টৰ ফাংশনটো ওয়েল ডিফাইন হয় গতিকে সো এক্সেপ্ট 0 তো কি হয় ফাংশনটো ওয়েল ডিফাইন হয় গতিকে ডোমেইন অফ দা ফাংশন ইজ r minus 0 গতিকে আমি যেটো ডিজিটাল ডাইভাৰজেন্স ক্ৰাইটেৰিয়া পঢ়িলো তো সেই ডাইভাৰজেন্স ক্ৰাইটেৰিয়া ফাৰ্স্ট আৰু সেকেন্ডৰ পৰা আমি কি জানো যে আমি তো ডোমেইন অফ দা ফাংশনত আমি কি কৰিম আমি ফাৰ্স্ট এটা সিকোয়েন্স কনসিডাৰ কৰিম তো let us consider a sequence so xn equal to 1 by n so domain of the sequence domainot আমি লব লাগে df ৰ এটা সিকোয়েন্স আমি কি কৰিব লাগে so function এটা সিকোয়েন্স আমি ডিফাইন কৰিব লাগে so 1 by n টো যদি লোৱা so where n belongs to set of natural number গতি এই সিকোয়েন্সটো এই ডোমেইনটোত ওয়েল ডিফাইন হয় নে নহয় ডেফিনেটলি ওয়েল ডিফাইন হয় তোমালোকে ভালকে চালে কৰিব পাৰিবা so তোমালোকে এই ৰিয়েল নাম্বাৰ এই যেটো ডোমেইন হয় তো 0 টো বাদ দি পেলে প্ৰত্যেকটো পইণ্টত এই ফাংশনটো কি হয় তো এই সিকোয়েন্সটো আমি কি কৰিব পাৰিম so এনেকুৱা এটা সিকোয়েন্স আমি এই ডোমেইনটোত বেসিক্যালি লব পাৰিম এতিয়া চোৱা যেটো ডাইভাৰজেন্স ক্ৰাইটেৰিয়া হয় ডাইভাৰজেন্স ক্ৰাইটেৰিয়াৰ মতে আমি কি কৰিম ফাৰ্স্ট লিমিট n approaches to infinity xn that means first xn to convergent হয় নে নহয় আমি চাম so ডোমেইনত তো ডোমেইনত কনভাৰ্জেন্ট হয় নে নহয় চাবৰ বাবে so limit n approaches to infinity by the definition of convergence of sequence যদি লগোৱা limit n approaches to infinity xn কি হৈ যাব limit so n approaches to infinity তো কি পাম 1 by n তো ইকুয়াল টু আমি কিমান পাম so as n approaches to infinity so 1 by n to গলে যাব so 1 by n approaches to so 0 লৈ যাব so ইয়াৰ ভ্যালুটো কি হ'ব 0 হ'ব তো তোমালোকে গম পালা তো xn converges to 0 হৈ আছে ঠিক আছে আৰু তোমালোকে যদি ভালকে অবজাৰ্ভ কৰা তো 1 by n তো 1 by n ৰ বাবে লিমিট পইণ্ট কি হয় তো c টো ক্লাষ্টাৰ পইণ্ট হিচাপে লৈছিল ৰাইট মনত আছে অলপ আগতে ডাইভাৰজেন্স ক্ৰাইটেৰিয়া এটা c ভ্যালুটো কি পাইছা বেসিক্যালি কিমান পাইছা 0 পাইছা আৰু c টো তো ক্লাষ্টাৰ পইণ্ট হ'ব লাগে তো ডেফিনেটলি তোমালোকে চোৱা 1 by n টো যদি সিকোয়েন্স লোৱা ইয়াৰ বাবে তো ক্লাষ্টাৰ পইণ্টটো কি হ'ব 0 হয় তোমালোকে জানাই তো চেক কৰিব পাৰা সো আগতেও ক্লাছ পৰা গল শিকাইছো তোমালোক ঠিক আছে এতিয়া আমি চাও সো ইয়াৰ যেটো ইমেজ সিকোয়েন্স টু f of xn আমি চাও সো f of xn কি হ'ব তো f of xn কি হ'ব তো zero ফাংশন টু 1 by x আছে গতিকে 1 by xn হ'ব তো 1 by xn বুলি গলে xn বুলি কোৱা লগে কি লৈছো 1 by n গতিকে সো 1 by n হৈ যাব সো which is equal to n এতিয়া যদি আমি চাও তো কনভাৰ্জেন্স অফ the image sequence আমি যদি চেক কৰো so then what do we have so limit n approaches to infinity যদি আমি f of xn আমি উলিয়াও so ইয়াৰ পৰা আমি কিমান পাম so limit n approaches to infinity so ইয়াতে কিমান হ'ব n হ'ব so as n approaches to infinity n approaches to কি হয় infinity হ'ব so that means তো এই লিমিটটো কি হয় exist নকৰে ঠিক আছে that means fx n does not convergent so infinity পাইছো that means it is not convergent so by the divergence criteria so we can say that by the divergence criteria so by divergence criteria what we can conclude by divergence criterion the limit x approaches to 0 1 by x so does not exist বুলি conclude কৰিব পাৰো ঠিক আছে so in this way we can solve this problem এতিয়া সো আমি যেটো থাৰ্ড ডাইভাৰজেন্স ক্ৰাইটেৰিয়া আছে তো থাৰ্ড ডাইভাৰজেন্স ক্ৰাইটেৰিয়াৰ লগত ৰিলেটেড আমি প্ৰবলেম সলভ কৰো ঠিক আছে দেন আমি এই টপিকটো ওভাৰ হ'ব যদি কিবা নবুজা তোমালোকে মোক খুদিবা so যেটো থাৰ্ড ডাইভাৰজেন্স ক্ৰাইটেৰিয়া আছে তো তাৰ লগত ৰিলেটেড আমি এটা প্ৰবলেম সলভ কৰো so সেই প্ৰবলেমটো সলভ কেনেকৈ কৰিম তোমালোকে চাবা ভালকে মনোযোগ দিবা যদি কিবা নবুজা মোক খুদিবলৈ ট্ৰাই কৰিবা ঠিক আছে তো আমাক শো কৰিব দিছে কি চোৱা so that
The question to hold the so that so limit x approaches to 0. So limit x approaches to 0. So signum of x কি দিয়া আছে does not exist বুলি বলে দেখাব does not exist. এতিয়া কথাটো হল যে তো এই ফাংশনটোৰ যেটো এই ফাংশনটোৰ যেটো ডেফিনিশন হয় সো এই ফার্স্ট আমি এই ডেফিনিশনটো জানিব লাগিব তেতিয়া আমি limit x approaches to x approaches to 0 does not exist তো আমি দেখাব পাৰিম ডাইভাৰজেন্ট ক্ৰাইটেৰিয়া ইউজ কৰি পেলাই আমি তো এই ফাংশনটোৰ বাবে লিমিট এক্সিষ্ট নকৰে বুলি বলে দেখাব পাৰিম এতিয়া সো আমি সিগনাম ফাংশনৰ বিষয়ে আমি ভালকে জানো তো signum function to definition mode signum function or zero definition তোমালোকে জানা so 1 if x is greater than 0 0 if x is equal to 0 and -1 if x is less than 0 হয় ঠিক আছে so according to the definition of signum function আমি তো signum function to definition to আমি এনে ধৰণে পাওঁ এতিয়া চোৱা ইয়াতে আমি ডাইভাৰজেন্স ক্ৰাইটেৰিয়া ইউজ কৰি পেলাই আমি প্ৰবলেমটো সলভ কৰিম so যেটো থাৰ্ড ডাইভাৰজেন্স ক্ৰাইটেৰিয়া হয় so সেই ডাইভাৰজেন্স ক্ৰাইটেৰিয়াটো ইউজ কৰি পেলাই আমি প্ৰবলেমটো সলভ কৰিম তাৰ বাবে আমি তো এই ফাংশনটো সিগনাম ফাংশনৰ তো তোমালোকে ডোমেইনটো যদি চোৱা তো ডোমেইন অফ দিস সিগনাম ফাংশন কি হয় সো r হয় তো তাৰ পৰা আমি দুটা সিকোয়েন্স লব লাগে তো থাৰ্ড ডাইভাৰজেন্স ক্ৰাইটেৰিয়াটো ইউজ কৰিব বাবে ফাৰ্স্ট যেটো সিকোয়েন্স হয় আমি লৈ লও -1 টু দি পাৱাৰ n ডিভাইডেড বাই n বুলি পেলাই লৈ লও ঠিক আছে তো যদি আমি এটো লৈ লও তেনে হলে so anyway মই এটা কথা কৈ লওঁ তোমালোকক so এই প্ৰবলেমটো মই থাৰ্ড ডাইভাৰজেন্ট ক্ৰাইটেৰিয়া ইউজ কৰি পেলাই নকৰো তো মই বেলেগ এটা প্ৰবলেম লৈ লওঁ তো এটো সেকেন্ড ফাৰ্স্ট ডাইভাৰজেন্ট ক্ৰাইটেৰিয়া ইউজ কৰি পেলাই সলভ কৰি দিব পৰা যাব তো মই বেলেগ এটা অন্য এটা প্ৰবলেম লওঁ তো যেটো থাৰ্ড ডাইভাৰজেন্ট ক্ৰাইটেৰিয়া ইউজ কৰিম ওকে so anyway so sorry for the interruption question to লৈ লওঁ so that the limit x approaches to 0 x plus signum of x does not exist দেখেন ঠিক আছে so look at the solution so এই প্রবলেমটো বেসিক্যালি আমি তো সেই প্রবলেমটো সলভ কৰিম বেসিক্যালি থাৰ্ড যেটো ডাইভাৰজেন্স ক্ৰাইটেৰিয়া হয় so সেই থাৰ্ড ডাইভাৰজেন্স ক্ৰাইটেৰিয়াটো ইউজ কৰি পেলাই ফাংশনটো দিয়া আছে f of x equal to x plus signum of x so ইয়াৰ বাবে তোমালোকে জানা x belongs to r so domain of the function is r হয় আৰু signum functionৰ definition টো মই অলপ আগতে কৈছো so signum functionৰ যেটো definition হয় so definition টো মতে আমি কিমান পাওঁ 1 if x is greater than 0 0 if x is equal to 0 and -1 if x is less than 0 পাওঁ ঠিক আছে এতিয়া আমি কি কৰিম so থাৰ্ড ডাইভাৰজেন্ট ক্ৰাইটেৰিয়া ইউজ কৰিব কাৰণে দুটা সিকোয়েন্স লৈ লো xn equal to 1 by n আৰু yn equal to -1 by n where n belongs to n এটা তোমালোকে যদি ভালকে অবজার্ভ কৰা you can clearly see the limit n approaches to infinity xn equal to limit n approaches to infinity yn equal to কিমান হয় 0 হয় আৰু তোমালোকে মই এনেকে কিয় লিখিছো কাৰণ আমি থাৰ্ড ডাইভাৰজেন্ট ক্ৰাইটেৰিয়াটো ইউজ কৰি পেলাই প্ৰবলেমটো সলভ কৰিব লাগে তেতিয়া হলে xn আৰু yn so both the sequence converges to the same limit হ'ব লাগে ঠিক আছে so l বুলি দিলো but ইয়াত l ৰ ভ্যালুটো আমি 0 পাইছো by taking xn as 1 by n and yn as -1 by n ঠিক আছে এতিয়া সো আমি দেখাব লাগে কি যে আমি আমাৰ ইন্টেনশনটো কি যে আমি দেখাব লাগে যে ইমেজ সিকোয়েন্স দুটা ঠিক আছে তো ইমেজ সিকোয়েন্স দুটা ডিফারেন্ট লিমিটলৈ কনভাৰ্জ কৰে এতিয়া ফার্স্ট আমি f of xn আমি যদি ক্যালকুলেট কৰো তো আমি কিমান পাম 1 by n so জাস্ট ডেফিনিশনত আমি পুট কৰি দিম প্লাস সিগনাম অফ 1 by n ঠিক আছে এতিয়া সো সিগনাম অফ 1 by n so ইয়াত সোৱা তোমালোকে ভালকে ডেফিনিশন মতে আমি যাব লাগিব সিগনাম অফ x যেটো ফাংশন হয় তো তাৰ ডেফিনিশন মতে আমি এই ফাংশনটোৰ f of xn ৰ ভ্যালুটো আমি পাম ঠিক আছে 1 by n to এজিডি সার্কেল এটা আমি সিগনাম অফ 1 by n ৰ ভ্যালুটো কিমান হ'ব চাও এতিয়া সোৱা 1 by n is always positive so for all n belongs to n গতিকে যেহেতু 1 by n is always positive হয় for all n belongs to n এটা আমি ভ্যালুটো যদি পজিটিভ হয় so ফাংশনটো আউটপুট কিমান পাম 1 পাম রাইট গতিকে ইয়াতে সিগনাম অফ 1 by n কি হ'ব 1 হ'ব ঠিক আছে বুজিব পাৰিছা so by the definition of signum of x আমি লৈ আছো এতিয়া সো লিমিট n approaches to infinity so f of xn যদি আমি ক্যালকুলেট কৰো so from here what we will have so limit n approaches to infinity 1 by n plus
1 হ'ব সো ইয়াৰ পৰা আমি কিমান পাম সো 0 plus 1 that is আমি কিমান পাম 1 পাম ঠিক আছে সো এখিনিলৈকে কোনো ধৰণৰ কনফিউজন নাই এতিয়া চোৱা নেক্সট আহো তো আমি f of yn কিমান হয় আমি ক্যালকুলেট কৰো সো f of yn কিমান হ'ব সো ফাংশনটো ডেফিনিশনটো দেখিছা x plus signum of x আছে গতিকে f of yn কিমান হ'ব since f of yn we have considered what -1 by n গতিকে ইয়াত আমি কিমান পাম -1 by n plus signum of কিমান পাম -1 by n এতিয়া চোৱা তোমালোকে চোৱা -1 by n is always negative so কিয় হয় so for all n belongs to n কিয় কাৰণে গম পাইছা কাৰণ so 1 by n is always positive গতিকে মাইনাস এটা পূৰণ কৰি দিয়ালে যদি নেগেটিভ হৈ যাব so for all n belongs to n কাৰণ n comes n to কৰ পৰা আহি আছে so n comes from the side of natural number গতিকে যেতিয়া নেগেটিভ হয় ফাংশনটো ভ্যালু কি হয় সিগনাম ফাংশন হয় ভ্যালুটো সদায় কি হ'ব পাৰে 1 0 -1 আৰু নেগেটিভত -1 হয় গতিকে ইয়াৰ পৰা আমি কিমান পাম -1 by n so মাইনাস আমি 1 পাম এতিয়া আমি যদি লিমিট লওঁ so লিমিট আমি যদি n process to infinity so f of yn আমি ক্যালকুলেট কৰো so কি হ'ব লিমিট n process to infinity so -1 by n -1 হ'ব so ইয়াৰ পৰা তোমালোকে আলটিমেটলি what you will have so ইয়াৰ পৰা তোমাৰ n process to infinity -1 by n 0 হৈ যাব so -1 হ'ব so -1 হ'ল so তোমালোকে কি লিখিলা so ইয়াৰ পৰা কি অবজাৰ্ভ কৰিলা যে xn yn so দুইটা কোলে কনভাৰ্জ কৰি আছে so converges to 0 but so limit n process to infinity f of xn converges to কোলে কৰি আছে 1 লৈ and limit n process to infinity f of yn converges to -1 so therefore so by the third divergence criteria so limit x approaches to 0 x plus signum of x does not exist ঠিক আছে সো আই হোপ তোমালোকে বুজি পাইছা যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা আৰু ভিডিওছবোৰ যিমান পাৰা তোমালোকক মই মোৰ ৰিকুৱেষ্ট তো লাইক কৰিবলৈ নাপাহৰিবা কমেন্ট কৰিব নাপাহৰিবা যিমানে কমেন্ট কৰিবা তো কিমানে তোমালোকৰ ৰেগুলাৰ বেচিছত ভিডিও আপলোড কৰিম তো বহুত এফৰ্ট দি ভিডিওছ বনোৱা হয় গতিকে তোমালোকে ফিডবেকবোৰ দিব নাপাহৰিবা আৰু লগতে যিসকলে নতুনকৈ চাই আছা ডোন্ট ফৰগেট টু subscribe my YouTube channel okay so thank you for visiting